কুলি তিয়ে পিনালে বহাগ বিহু আহিলে ঐ কপৌ ফুল ফুলিলে নির্বাচন আহিলে এই কুলিতিয়া বিনালে কপৌ ফুল ফুলিলে হেৰ বহাগ আহে এবাৰ দেখোন লগতে নির্বাচনও আহিছে লোকসভাৰ সাধাৰণ নির্বাচন আচ্ছা এপ্ৰিলৰ 19 তাৰিখ 26 তাৰিখ আৰু 7 মে তাৰিখে অসমত তিনিটা পৰ্যায়ত লোকসভা ইলেকশ্যন অনুষ্ঠিত হ'ব গতিকে আপোনালোকে নিজৰ নিজৰ বহুমূলীয়া ভোটটো দি নিজৰ মৌলিক অধিকাৰ সাব্যস্ত কৰক আমি সাজু আপোনালোক